हाय फ्रेंड्स मोर नतुन ভিডিওবোৰ পাবলৈ আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব যিহকলে সাবস্ক্রাইব কৰা নাই আহকচোন আজিৰ ভিডিওটো ষ্টার্ট কৰো हाय फ्रेंड्स গুড মৰ্নিং আজি মই ৰাতিপুৱা হৈ উঠাৰ পৰা কি কৰো সেইখিনি আপোনালোকৰ লগত শেয়ার কৰিম এতিয়া মই ব্ৰাছ লৈছো আপোনাকে দেখিছে फ्रेंड्स मैं ब्राश कर समय खोज काढ़ चाँ अक खोज काढ़ जैसे ब्राश कर ब्राश कर उठिए मैं एक गिलास गरम पानी खालों आरो अकमान एक्सरसाइज करिबले चेष्टा करिछो दुदिनमानर पुरा एकेबारे सिम्पल सिम्पल एक्सरसाइज बहुत टाइम लगा तेनेकुआ नहय सिम्पल सिम्पल एक्सरसाइज 10 मिनिट मान करिबले ट्राई करू फ्रेंड्स इतना मैं लिविंग रूम और लिविंग रूम तो मैं रातिपुवाय ठीक करूँ तेतिया मोर एटा रूमर काम हो जाए एहतिसाम नुठुते मैं आधा काम करिबले ट्राई करूँ किन्तु ही जितु रूम शुई थके बेडरूम तो लगते काखर रूम तो हे दुटा रूम मैं एको काम नकरूँ बेसि साउंड करिले ही खार पाई जाए ही कारणे मैं भालको लिविंग रूम तो ठीक कर लो जाते दिन जदि कोनोबा आहे बा तेनेकुआ कामर कारणे लिविंग रूम तो भालको ठीक कर लो आरो रातिपुवार समय खिनि आमार ए रूम तो खूब भाल लागे बाहिर एटा बड़ धुनिया पोहर आहे आरो एउ उठि ए रूम तोते निजर काम काज लिखा मेला एबु काम करे हे कारणे एउ जाते आही रूम तो भाल देखे हेतुले लक्ष्य करि मय रातिपुवा उठि फार्स्ट काम होल लिविंग रूम तो ठीक करा फ्रेंड्स एखिनि काम आमि सकलो ममसे मर्निंगत करू हेहे मैं आपोनाकर लगत शेयर करिछो आसलते अकमान जदि आमि खुनकाले उठि घरर रातिपुवार काम आधा खेक करिबो पारो लरा स्वालि नुठुते तेतिया बहुत बेसि दिनटो बुजा होय ना जाय आरो मोर एतिया एखिनि जारुडिया हबो जेतु आमि मर्निंगत उठि सकले निजर घरखन बा सुतालखन थाकिले आमि जारु दिउ हेहे मय एखिनि एटा करिलु आरो एतिया आहिलु किचेनले এতিয়া মই নিজৰ কাৰণে একাপ চাহ বনাব ওলাইছো আৰু লগতে কি কৰিছো জানেনে দিনত যিখিনি মই ফ্ৰিজ খাম আৰু দুপৰিয়াৰ পৰা আদি কৰি দুপৰিয়া তাৰ পিছত ৰাতিপুৱা এতিয়া মই ব্ৰেকফাষ্ট কি বনাম হেবৰ আটাখিনি ফ্ৰিজৰ পৰা উলিয়াই থৈছো আৰু ফ্ৰিজখিনি যেটো ফ্ৰিজত ৰাখিলে ঠাণ্ডা হৈ থাকে হেহে মই ৰাতিপুৱা উঠিয়েই ফ্ৰিজখিনি আগতে উলিয়াই থওঁ যাতে মই পাহৰি না যাও আৰু এতিয়া চাহকাপ লৈ মোৰ বহুত বেছি কাম নাথাকিব চাহকাপ লৈ অকণমান মই ভিডিঅ'ৰ কাম কৰিম তাৰ পিছত আহিম ব্ৰেকফাষ্ট বনাবলৈ আৰু ব্ৰেকফাষ্টৰ লগত মই দুপৰিয়া পাইলে দুপৰিয়া যি বনাম সেইখিনিও কাটি থবলৈ ট্ৰাই কৰোঁ যদি এটেচাম নুঠে আৰু যদি এটেচাম উঠে তেতিয়াহ'লে মই সেইখিনি কাম পিছলৈ থওঁ ब्रेकफास्ट लगे न ठीक है
এক্সারসাইজ কৰিব এক্সামে আপোনালোকে চাই থাকক হয় নে হয় নে আকেনে এক্সারসাইজ কৰো আমাদে মই এটো কৰি ওখনে কলা পালে থাকি দেবা তুমি এক্সারসাইজ কৰি দিয়ে ফ্রেন্ডৰ লগত মই কাম কৰো ওকে নাম জানি আছে সাইনা হ্যাঁ ফ্রেন্ডস এটি সামে এক্সারসাইজ কৰিব মই বিছনাখন অকমান ঠিক কৰো এখিনি সময়তে না ওকে ফ্ৰেণ্ডছ মই এতিয়া ব্ৰেকফাষ্ট বনাব ওলাইছোঁ আৰু আজিৰ ব্ৰেকফাষ্টটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম মই আজি অ'টছ বনাম আৰু অ'টছৰ লগত থাকিব ব্ৰেড আৰু অ'টছৰ কাৰণে মই আপোনালোকে দেখিছে গেছত গাখীৰ দি দিছোঁ আজি অকণমান বেলেগকৈ মই অ'টছ বনাম আপোনালোকে যদি এনেকৈ বনোৱা নাই এবাৰ বনাই খাই চাবচোন এতিয়া অ'টছটো লৈছোঁ গাখীৰখিনি অকণমান গৰম হ'বলৈ ধৰিছে এয়া অ'টছ মই এই চামুচেৰে ডেৰ কচালি দি দিছোঁ তিনিজনৰ কাৰণে দিছোঁ আপোনালোকে তেনেকৈ বেছি মানুহৰ কাৰণে বনালে বেছিকৈ দি দিব গাখীৰৰ লগত ভালকৈ অ'টছখিনি মিলাই ল'লোঁ জুইটো মিডিয়াম ফ্লেমতে ৰাখিলোঁ ফ্ৰেণ্ডছ এফালে মই অ'টছটো হ'বলৈ ৰাখি দিলোঁ আৰু এইফালে মই ব্ৰেডখিনি অকণমান বাটাৰত ফ্ৰাই কৰিম ফ্ৰেণ্ডছ এতিয়া মই ইয়াতে কেঁচা বাদাম অকণমান থেতেলিয়াই দি দিছোঁ আৰু মই এতিয়াই কিচমিচটো দি নিদিওঁ কেতিয়াবা কিচমিচ বহুত আগতে দিলে টেঙা হৈ যায় বেছি সেয়েহে মই এতিয়াই কিচমিচটো দি নিদিওঁ আৰু আনফালে মই ব্ৰেডখিনি বাটাৰত অকণমান ফ্ৰাই কৰিম ফ্ৰেণ্ডছ এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ এই সময়খিনিতেই মই গুড় আৰু কিচমিচ দি দিছিলোঁ সেইখিনি ভিডিঅ'টো অফ আছিলে মই পাহৰি গ'লোঁ আচলতে বহুত ভাবি থকা নাযায় বনাই থাকোঁতে ভিডিঅ' কৰি আছোঁ বা তেনেকুৱা সেয়েহে মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আচলতে মই গুড় ব্যৱহাৰ কৰিছোঁ চেনি সলনি আপোনালোকে যদি কেতিয়াবা বনাই খাই চাবচোন পাৰিলে গুড় দি খুব ভাল লাগে খাবলৈ এয়া মোৰ অ'টছ ৰেডি আৰু লগতে ব্ৰেড আছে এয়া আজি আমাৰ ব্ৰেকফাষ্ট ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ পুনৰ এবাৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ